বিভাগীয় যিজন তেওঁলোকে এজন বিষয়াক ইয়াত নিয়োগ কৰিছিলে, আজি 17 বছৰ ধৰি তেওঁ দৰমহা নাই। এটা প্ৰচুৰ সম্ভাৱনা থকা প্ৰকল্প, যিটো প্ৰকল্প ইতিমধ্যে বিগত চৰকাৰে হওক বা বৰ্তমান চৰকাৰে পুনৰ সক্ষম কৰিবলৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখা পোৱা নাই। কিন্তু এটা কথা কওঁ, সম্ভাৱনা মানে সক্ষম কৰিব নোৱাৰা নহয়, আচলতে ইচ্ছা কৰিলে সক্ষম কৰিব নোৱাৰা নহয়, সক্ষম কৰিব পাৰে। আৰু এটাই চৰকাৰ, অসম চৰকাৰৰ প্ৰতি এটাই অনুৰোধ, যিহেতু এটা প্ৰচুৰ সম্ভাৱনা থকা এটা প্ৰকল্প, যদি তেওঁলোকে এই প্ৰকল্পটো সক্ষম কৰিব নোৱাৰে, তেনেহ'লে তেওঁলোকে ইয়াত বিকল্প এটা প্ৰকল্প, যিহেতু এটা বৃহৎ মানে বৃহৎ সম্পত্তি, 17 বিঘা মাটি, সেই 17 বিঘা মাটিত এটা বৃহৎ প্ৰকল্প স্থাপন কৰি স্থানীয় যিসকল নিবনুৱা আছে তেওঁ এই নিবনুৱা সমস্যাৰ ক্ষেত্ৰত তেওঁলোকে এটা আগভাগ ল'ব পাৰে বুলি মই ভাবোঁ। গতিকে অসম চৰকাৰে এটা অনুৰোধ, তেওঁলোকে যাতে এই গোটেই বিষয়বস্তুটো গুৰুত্ব সহায় লৈ এইটো সমস্যা সমাধানৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ পদক্ষেপ ল'ব বুলি আশা কৰিলোঁ। আজি বগাদা সমাহাৰ সমিতি হয়নে, এইটো বয়ন বিভাগৰ, গতিকে এইখনত আজি 17 বছৰ দিনে মই ইয়াত চকীদাৰ বাপটো মোক দিলে হেৰি আমাৰ আজি বগাদা সমাহাৰ সমিতিয়ে, বোলে সেইদিন ধৰি মই এতিয়া বৰ্তমানলৈকে মই কোনো ধৰক এই দৰমহা পাতি নাই। কাৰণ তেখেতলোকে কৈছিলে যে কিবা যদি চৰকাৰে হেৰি পদক্ষেপ গ্ৰহণ কৰে তেতিয়াহ'লে তোক এই দৰমহা চমা দিয়া হ'ব, কিন্তু বৰ্তমানলৈকে গ্ৰহণটোতো কৰে নাই। 17 বছৰ দিন হ'ল, গতিকে এতিয়া মইনো কৰিম কি, গতিকে মই দিন হাজিৰা কৰি যেনে তেনে মই পৰিয়ালটো চলাই মেলি আছোঁ, গতিকে তেনেদৰে চলিছোঁ দিন হাজিৰা কৰি, কিবা এটা কৰিছোঁ পাৰিছোঁ, শাক পাচলি এটা কৰিছোঁ, কলপুলিয়া ৰুইছোঁ, এনেকৈ খাই বৈ মুঠতে যেনে চলি মেলি আছোঁ আৰু। দুই পাৰে আছে, আপোনালোকে দেখিছে দুই পাৰে আছে, তেতিয়া 2 টা 26টা ঘৰ, আৰু ইপিনে আছে সেই আগৰ এটা ঘৰ হাঁ 27টা, আৰু পিছৰ আমাৰ এইটো ৱৰ্কশ্বপ, এইটো এই ৱৰ্কশ্বপ তেখেতলোকে যদি কিবা এটা চিন্তা কৰি চাই দিলে যথেষ্ট নিবনুৱা উপকৃত কিন্তু হ'ব আকৌ দেই।